ব্যক্তিগত কথাবোৰ ব্যক্তিগত হৈ নাথাকিল নিজে ৰাজহুৱা কৰিলে পতি পত্নীয়ে প্ৰথমে অসহায় পত্নীৰ সহায় ভিক্ষা আদালতৰ পৰা উলাই কন্যাৰ বাবে সুবিচাৰ কামনা প্ৰথমে তেওঁ কৈছিলে ডিভৰ্চ তেওঁ নিবিচাৰে কিন্তু পিছতে এগ্ৰি কৰি লৈছে যে ডিভৰ্চ তেওঁ ঠিক আছে মানি ল'ব ছোৱালী তেওঁৰ ওচৰত নাযায় সেইটোও মানি লৈছে কিন্তু মই ছোৱালীৰ কাৰণে অকণমান তাইৰ কাৰণে মোৰ কাৰণে একো নালাগে তাইৰ কাৰণে যিহেতু মই এটা অকণমান মেইনটেনেঞ্চ এটা বিচাৰিছোঁ আৰু তেওঁৰ আজিৰ তাৰিখত যিহেতু তেওঁৰ তিনিটা ফ্লেট আছে হাউচিঙৰ ঘৰ এটা আছে সেইটো বাদ দিও তিনিটা ফ্লেট তেওঁ আছে তাই নিবিচাৰে তেওঁৰ লগত থাকিব সেইকাৰণে কৈছোঁ আৰু তাই মই ভাবোঁ যে মাক দেউতাকক কাজিয়া দেখি ডাঙৰ হোৱাতকৈ তাই কোনোবা এজন নাই বুলিয়ে ভাবি লওক নাই বুলি ভাবি লৈয়ে যদি তাই চলিব পাৰে তাই তেতিয়া চলক আৰু শেষত এতিয়া স্বামীৰ সংবাদমেলত চাফাই স্বামী মানে সাংবাদিক নিতুমণি শইকীয়া প্ৰসংগত সাংবাদিক নিতুমণি শইকীয়াৰ বৈবাহিক জীৱনক লৈ পত্নীয়ে বিবাহ বিচ্ছেদ বিচাৰি আদালতৰ দ্বাৰস্থ হৈ নকওঁ নকওঁ বুলি কিছু কথা কৈ দিলে সংবাদ মাধ্যমত ছ'চিয়েল মিডিয়াত ট্ৰল হ'ল সাংবাদিক শইকীয়া এখন পেচন আৰু 8,000 টকা দৰমহাৰে সাংবাদিকতা আৰম্ভ কৰি 3-4টা ফ্লেট বিলাসী ফৰ্চুনাৰৰ মালিক শইকীয়া 2006-2022লৈ ফুলে ফুলে জাতিষ্কাৰ শইকীয়া মই যেতিয়া তেওঁৰ লগত বিয়া হৈ আহিছিলোঁ তেওঁ তেতিয়া এখন পেচন বাইক আছিল আৰু তেওঁ 8,000 টকা দৰমহা আছিলে আজিৰ ডেটত তেওঁৰ ফৰ্চুনাৰ গাড়ীৰ পৰা ধৰি ফ্লেটৰ পৰা ধৰি তেওঁ কি আছে কি নাই গতিকে মই যিটো গছপুলি ৰুইছিলোঁ গজালিৰ পৰা পানী দি মাটি দি সাৰ দি মই ফুল ফল চব লাগি যেতিয়া এতিয়া ভৰি পৰিছে সেইখিনি সময়ত মই এৰি গুচি আহিছোঁ সেই ফুল ফল মই ভোগ কৰিবলৈ থকা নাই মই কিন্তু পুলিটো গোটেই প্ৰতিপাল কৰি ডাঙৰ কৰিলোঁ গতিকে এইখিনি মুহূৰ্তত মই যে এজনী মাইকী মানুহে এজনী ছোৱালী লৈ আঁতৰি আহিবৰ কাৰণে কিমান কষ্ট পালে কৰিব পাৰে মই ভাবোঁ যে অসমৰ মানুহে সেইটো উপলব্ধি কৰিব পাৰিব ছ'চিয়েল মিডিয়াত ট্ৰলত বহু কথাই ক'লে বহুজনে নিতুমণিৰ ব্যক্তিগত জীৱন ব্যক্তিগত হৈ নাথাকিল তাৰ পিছত ছ'চিয়েল মিডিয়াৰ ট্ৰলৰ বাবে অৱশেষত সংবাদমেল নিতুমণিৰ নিজৰ সপক্ষে যুক্তি দি আত্মপক্ষ সমৰ্থনৰ চেষ্টা সহকৰ্মীৰ লগত ফটো লগাই ভাইৰেল কৰিছে কোনোৱে তেনেকুৱা কৰিব নাপায় ক'লে সাংবাদিক নিতুমণিয়ে তাৰে এজনী ছোৱালী দিখৌমুখৰ শিৱসাগৰৰ মোৰ ছোৱালীৰ দৰে তাই যেনেকৈ সিহঁতকেইজনী মোক ঢলা সদিয়া ছোৱালীকেইজনী মোক বাবা বুলি মাতে মই পঢ়ুৱাই আছোঁ পৰীক্ষা দিবলৈ অহাৰ সময়ত মোৰ লগত মৰা এখন ফটোত মানুহে নক'বলগীয়া কথা কৈছে নাপায় আপোনালোকৰ ঘৰতো কাৰোবাৰ ভনী কাৰোবাৰ ভাগিন কাৰোবাৰ ভতিজা কাৰোবাৰ নিজৰ ছোৱালী আছে চাগে অন্তত এবাৰ সেই কথাটো ভাবিব তাই ফুলকুমলীয়া ছোৱালীজনীক লৈ তেনেকুৱা অসৎ মন্তব্য কৰাটো অনুচিত মোক কোনোবাই মামা বুলি মাতে কোনোবাই মোক বাবা বুলি মাতে কোনোবাই মোক পাপু বুলি মাতে প্ৰসংগ নিতুমণি শইকীয়াৰ সম্পত্তিৰ সাংবাদিকৰ প্ৰশ্ন বাইদেৱে সম্পত্তিৰ কথা কৈছে উত্তৰ আপোনালোকে নিজেই বিচাৰ কৰিব তেওঁৰ তিনিটা ফ্লেট আছে হাউচিঙৰ ঘৰ এটা আছে সেইটো বাদ দিও তিনিটা ফ্লেট তেওঁ আছে আৰু মাটিখিনি যদিও মই লৈছিলোঁ কিন্তু তেওঁৰ নামটো আছিলে যুটীয়াভাৱে ৰাখিছিলোঁ মই ৰাখিছিলোঁ মই পাৰ্চনেল লোন লৈ যদিও লৈছিলোঁ গতিকে মই তেওঁক এটা এপিল কৰিছিলোঁ যে মাটিখিনি যিখিনি মই তেওঁৰ নামত ৰাখিছিলোঁ সেইখন ছোৱালীৰ নামত তেওঁ দিয়ক তেওঁ কৈছিল যে তেওঁ সেইখিনি অকলে লৈছোঁ বুলি কৈছে কিন্তু মই আপোনালোকক কাগজে পত্ৰই দেখুৱাই দিছোঁ যে তেওঁ সেইটো অকলে লোৱা নাই পিছত মই বাউণ্ডেৰী ময়ে মাৰিছোঁ তালৈ ৰাস্তা বনোৱা মাটি পেলোৱাৰ পৰা ধৰি গোটেইবোৰ ময়ে কৰিছোঁ কিন্তু তথাপিও মই তেওঁক যদি সেই মাটিকণ লাগে মই দি দিম বুলিয়ে কৈছোঁ সাংবাদিক নিতুমণিয়ে বহু বিচাৰ নিজেই কৰিছে সাংবাদিক হিচাপে ষ্টুডিঅ'ত বহু নৈতিকতাৰ কথা কৈছে নিতুমণি সঁচা নে পত্নী সঁচা উত্তৰটো আমি নকওঁ সময়ে ক'ব নিতুমণি শইকীয়াৰ নীতিশিক্ষা সঁচা আছিল নে পত্নীৰ ভাষ্য অৱশ্যে ট্ৰলৰ নামত চৰিত্ৰ হননো সঠিক নহয় কাৰো ক্ষেত্ৰতেই নিতুমণিৰ ক্ষেত্ৰতো দুই পতি পত্নীৰ সংঘাতৰ মাজত সন্তানো কোনোপধ্যেই ক্ষতিৰ সন্মুখীন হ'ব নালাগে সেইটো সত্য ব্যুৰ' ৰিপৰ্ট DY365